এক বছৰ আগৰলৈকে সাউথ এছিয়াত সবচেয়ে ষ্টেবল আছিলে ইণ্ডিয়া বাংলাদেশৰ ৰিলেশ্যন। একো বৰ্ডাৰ টেনশ্যন নাই, ডিপ্লমেটিক কমফৰ্ট আছিলে, আৰু বাংলাদেশ চৰকাৰৰ ফালৰ পৰা বহুত ষ্ট্ৰং কাউণ্টাৰ টেৰৰিজমৰ কোঅপাৰেশ্যন আছে। কিন্তু তাৰ পিছত হ'ল কি, এই গোটেইখিনি বস্তু একফালৰ পৰা আমি চিৰিজত জানিম, আৰু যিহেতু এইটো এতিয়া এটা বিৰাটেই হট টপিক হয় নিউজৰ কাৰণেও এক্সামৰ কাৰণে। ভিডিঅ'টো শেষলৈকে চোৱা, তেতিয়াহে গম পাবা যে এই ইমান লম্বা এটা ষ্ট্ৰং ৰিলেশ্যন হঠাতে কেনেকা নাইকিয়া হৈ গ'ল। আমাৰ ফিউচাৰ কি আমি আৰম্ভ কৰিম সেই 15 বছৰৰ যোনটো আমাৰ কণ্টিনিউটি ষ্ট্ৰাকচাৰ আছিলে, পিলাৰ অফ ইণ্ডো বাংলাদেশ ৰিলেশ্যনশ্বিপ, তাৰ পৰা। আৰু সেইটো আছিল কিহৰ? পলিটিকেল কণ্টিনিউটি। 15 বছৰ বাংলাদেশত চলিলে আৱামী লীগৰ চৰকাৰ, আৰু শ্বেখ হাছিনাৰ লিডাৰশ্বিপ কোঅপাৰেট কৰিছিলে ক্লজলি উইথ দিল্লী চিকিউৰিটি। শ্বেখ হাছিনাৰ চৰকাৰে এই টেৰৰ নেটৱৰ্কখিনি ডিছমেণ্টেল কৰিলে, আৰু যোনখিনি ইনচাৰ্জেন্স আছিলে সেই সকলক এৰেষ্ট কৰি ইণ্ডিয়াৰ হাতত গতাইও দিয়ে। এণ্টি ইণ্ডিয়া এক্টিভিটি একো হ'ব পৰা নাছিল। কিন্তু সেই ট্ৰাষ্টটো হ'বলৈও ডেকেডছৰ সময় লাগে, কিন্তু সেইবোৰ ৰৈ গ'ল একেৰাতে। সেইখিনিতো নাইকিয়া হ'লে, লগতে যিমানখিনি ডেভেলপমেণ্ট যোৱা এক বছৰ আফটাৰ আগষ্ট 2024 যেতিয়া শ্বেখ হাছিনাৰ গভৰ্ণমেণ্টৰ পতন হ'ল, তাৰ পিছত ইণ্ডিয়া আৰু বাংলাদেশৰ ৰিলেশ্যনছ আৰু বেয়া হৈ গৈ আছে। শ্বেখ হাছিনা চৰকাৰৰ পতনৰ পিছত শ্বেখ হাছিনা পলায়ন কৰি আহি যায় ইণ্ডিয়াত শেল্টাৰ লয়, আৰু সেই এক্ট অফ শেল্টাৰিং হাছিনা হিউমেনিটেৰিয়ান এক্ট নিচিনা নেদেখিল বাংলাদেশৰ জনতাই, সেইটো দেখিল এজ পলিটিকেলি বায়াছড। আৰু তাৰ কাৰণো আছে। তাৰ কাৰণ হ'ল যে ইণ্ডিয়াই সাউথ এছিয়াৰ ৰিজনত সবচে ডাঙৰ এটা ইকনমি হয়, লগতে ইয়াৰ মিলিটাৰীও সবচে ষ্ট্ৰং হয়। সেইকাৰণে সদায় এই সৰু নেশ্যনছবোৰে ভাবি থাকিলে যে ইণ্ডিয়াই বিগ ব্ৰাদাৰৰ ৰোল প্লে কৰিব বিচাৰে, বাকীবোৰ সৰু সৰু কাণ্ট্ৰিৰ ডেমক্ৰেচিত ইণ্ডিয়াই নিজৰ ইণ্টাৰেষ্ট উলিয়াব বিচাৰে বুলি ভাবি থাকে। আৰু শ্বেখ হাছিনাক এই শেল্টাৰ দিয়া সেই এক্টটো তাহাঁতৰ যিমানখিনি ভয় আছিলে সেইটো কনফাৰ্ম কৰি দিলে। এতিয়া কথাটো হ'ল যে সেই শ্বেখ হাছিনাৰ আৱামী লীগৰ চৰকাৰৰ পতন হ'ল, এতিয়া তাততো চৰকাৰ নাই। এতিয়া চৰকাৰৰ জেগাত এটা আছে ইণ্টাৰিম গভৰ্ণমেণ্ট, আৰু সেই ইণ্টাৰিম গভৰ্ণমেণ্টটো লিড কৰিছে মহম্মদ ইউনুছ। এতিয়া যেতিয়াই কেতিয়াবা ইণ্টাৰিম গভৰ্ণমেণ্ট থাকে, বা আমাৰ ইণ্ডিয়াতো ইণ্টাৰিম গভৰ্ণমেণ্ট এটা সময়ত আছিলে, সেই ইণ্টাৰিম গভৰ্ণমেণ্ট এটা ডেমক্ৰেটিকলি ইলেক্টেড গভৰ্ণমেণ্টতকৈ কম পাৱাৰফুল হয়। আৰু সেইকাৰণে কি হ'ল, আফটাৰ 2024 যেতিয়া ইণ্টাৰিম গভৰ্ণমেণ্ট ফাংচন কৰি আছে আণ্ডাৰ মহম্মদ ইউনুছ, তাত বিউৰ'ক্ৰেটছখিনি আৰু যোনখিনি মিলিটাৰী আছে সেইখিনি ষ্ট্ৰং হ'বলৈ চেষ্টা কৰিছে নিজেই, আৰু তাহাঁতক ষ্ট্ৰং বনাবলৈ চেষ্টাও হৈ আছে। আৰু সেই ষ্ট্ৰং বনাবলৈ তাহাঁতৰ হেল্প পাইছে তাহাঁতি পাকিস্তান আৰু চাইনাৰ পৰা। আৰু যিহেতু মিলিটাৰী এণ্ড বিউৰ'ক্ৰেচি দুটাই তাত ষ্ট্ৰং হ'বলৈ চেষ্টা কৰি আছে, আৰু তাত জেনেৰেল ইলেকশ্যনছো আহি আছে, সেইকাৰণে আমি এতিয়া এনেকা এটা নেইবাৰৰ লগত ডিল কৰি আছো যোনজন ফ্ৰেগমেণ্টেড হয় এণ্ড আনপ্ৰেডিক্টেবল। আৰু সেই ফ্ৰেগমেণ্টেশ্যন এণ্ড আনপ্ৰেডিক্টেবিলিটিৰ সুবিধা লৈছে চাইনা এণ্ড পাকিস্তান। আৰু সেই যোনটো পলিটিকেল ভেকিউম ক্ৰিয়েট হ'ল আফটাৰ 2024 অগষ্টত এণ্ড ইণ্টাৰিম চৰকাৰৰ অকণমান উইকনেছত, যিহেতু ইণ্টাৰিম চৰকাৰ সদায় উইকে থাকে, পাকিস্তানী ISI আৰ্মিয়ে সুবিধা লৈ যোনখিনি ৰেডিকেল গ্ৰুপছ আছিলে, যোনবোৰ এণ্টি ইণ্ডিয়া ৰেডিকেল গ্ৰুপছখিনিক আৱামী লীগে কণ্ট্ৰল কৰি ৰাখিছিলে, সেইবোৰৰ ৰাইজ হ'ব ধৰিলে। যেনেকে জামাতুল মুজাহিদিন বাংলাদেশ, হিফাজত ইছলামী আৰু জামাতে ইছলাম। তাৰ মানে হ'ল যে ৰেডিকেল ইছলামিষ্ট গ্ৰুপবোৰৰ লাহে লাহে ৰাইজ হৈ গৈছে। এণ্ড দেন কেম আ টাৰ্নিং পইণ্ট, এই ইনকলাব মঞ্চৰ লিডাৰ শ্বৰীফ ওছমান হাদিৰ মাৰ্ডাৰ। আৰু সেই গোটেই এলিগেশ্যন লাগি যায় ইণ্ডিয়াৰ ওপৰত। কিন্তু বাংলাদেশৰ যোনটো এণ্টি ইণ্ডিয়া পলিটিক্স, এণ্টি ইণ্ডিয়া ষ্ট্ৰীট পলিটিক্স চলি আছে, সেইকাৰণে মানুহবোৰক ৰেডিকেলাইজ কৰা হৈছে আৰু পলাৰাইজ কৰা হৈছে। আৰু তাৰ পৰিণাম ইণ্ডিয়ান হাই কমিশ্যনছবোৰত এটেক হৈছে, ইণ্ডিয়ান মিডিয়া হাউচেছবোৰত এটেক হৈছে, আৰু তাৰে লগতে মাইনৰিটিজখিনিৰ ওপৰত এটেক হৈছে। আৰু যোনটো 2024 পিছত যোনটো ভেকিউম আহিছে, তাত ইণ্টাৰিম গভৰ্ণমেণ্ট যেতিয়া ফাংচন কৰি আছে, আৰু আৰ্লি 2026 যোনটো জেনেৰেল ইলেকশ্যন হ'ব, তাত সেই ভেকিউমটোত ৰিভাইভ হৈছে ইছলামিক ৰেডিকেল গ্ৰুপছবোৰৰ, আৰু লগতে এই ইনকলাব মঞ্চবোৰ যোৰ লিডাৰ শ্বৰীফ ওছমান হাদি আছে। আৰু সেই সিকুৱেন্স অফ ইভেন্টছ মানে তোমাৰ চৰকাৰৰ পতন ইন আগষ্ট 2024, শেল্টাৰিং অফ শ্বেখ হাছিনা বাই ইণ্ডিয়া, লগতে কিলিং অফ শ্বৰীফ ওছমান হাদি, এণ্ড ইন বিটুইন ইছলামিক ৰেডিকেল গ্ৰুপছবোৰৰ ৰাইজ। এই গোটেইখিনি আমাক প্ৰেজেণ্ট কৰে, এটা চিনাৰিঅ' প্ৰেজেণ্ট কৰে, যোনটোৱে দেখাই আছে জেনেৰেশ্যনেল পলিটিকেল শ্বিফ্ট। আগতে যোনটো ইণ্ডিয়ান বাংলাদেশৰ ষ্টেবল ৰিলেশ্যনশ্বিপটো আছিলে, আৰু সেইটো চাগে কেতিয়াও নহ'ব। আৰু পচিবিলিটি এইটো হয় যে 2026 যোনটো জেনেৰেল ইলেকশ্যনছ হ'ব, বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে চৰকাৰ গঠন কৰিব। তাত ইমান ৰেডিকেলাইজেশ্যন হৈছে, ইমান ফ্ৰেগমেণ্টেশ্যন হৈছে, ইমান আনপ্ৰেডিক্টেবল হৈ আছে যে যিকোনো পাৰ্টি তাত পাৱাৰত আহিবলৈ এণ্টি ইণ্ডিয়া ষ্টেণ্ড এটাটো ল'বই লাগিব। আৰু বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে সেইটো কৰিয়েই
চাকে পাৱাৰত আহিব যিহেতু তাত এন্টি ইণ্ডিয়া এটা সেন্টিমেন্ট চলিয়ে আছে লগতে ইছলামিক ৰেডিকেলাইজেশ্যন হৈয়ে আছে এহেঁতি যদি এন্টি ইণ্ডিয়া ষ্টেণ্ড এটা লৈ যদি গভৰ্ণমেণ্টৰ ফৰ্মেশ্যন কৰে তেতিয়াহ'লে ৰিলেশ্যন আগৰ নিচিনা কেতিয়াও আৰু এন্টি ইণ্ডিয়া যোনটো তোমাৰ সেন্টিমেন্ট চলি আছে তাত পাকিস্তান আৰু চাইনাই যে সেই চিটুৱেশ্যনটো এক্সপ্লইট কৰিছে তাৰ আমি এক্সাম্পল পালো ক'ত এই আকাশ বিজয় 2025 বাংলাদেশৰ সবচে ডাঙৰ মিলিটাৰী এক্সাৰচাইজ আছিল আৰু য'ত পাৰ্টিচিপেট কৰিলে পাকিস্তান এই এক্সাৰচাইজৰ আগৰ লগে পাকিস্তান কেতিয়াও বাংলাদেশৰ লগত মিলিটাৰী এক্সাৰচাইজ কৰা নাই তাৰ লগত ইন্টাৰেষ্টিং যে বাংলাদেশ আৰু পাকিস্তান গৈ আমাৰ এটা নেভেল এক্সাৰচাইজ হ'ল তাত পাৰ্টিচিপেট কৰিছে মানে ইফালে হৈছে কি যোনখিনি ৰেডিকেল ইছলামিক গ্ৰুপছ এইফালে বাংলাদেশত ৰাইজ হৈছে তাহাঁতি বিচাৰিছে বাংলাদেশৰ আৰু পাকিস্তানৰ মাজত যোনটো ডিফিকাল্ট ৰিলেশ্যন আছিলে সেই ডিফিকাল্ট ৰিলেশ্যনটো এতিয়া পেচ আপ হওক আৰু সেই চিটুৱেশ্যনটো অকল যে পাকিস্তানে এক্সপ্লইট কৰিছে সেইটো কথা নহয় পাকিস্তানৰ সবচে ভাল এলাই এটা হয় চাইনাও এতিয়া বাংলাদেশক অফাৰ কৰিছে সফট লোন মানে সফট লোনছ মানে কি হয় একদম কম ইন্টাৰেষ্টত লোন দি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ড কৰি নিজে তাৰে লগত দুটা বহুত ইম্পৰ্টেণ্ট ইছ্যুজ আছিল তিস্তা ৰিভাৰ ইছ্যু আৰু গংগা ৱাটাৰ ইছ্যু যোনটো ইণ্ডিয়া আৰু বাংলাদেশৰ ফ্ৰেণ্ডলি ৰিলেশ্যনৰ কাৰণে এনেই কিন্তু সেই দুটা ইছ্যু এতিয়া লাহেকে ওপৰত আহিবলৈ ধৰিছে ইমানখিনি যে ডেভেলপমেণ্ট হৈছে লগতে বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টি যদি চৰকাৰ গঠন কৰে ইছলামিক ৰেডিকেলাইজেশ্যন যিহেতু বাঢ়ি আছে পাকিস্তানৰ প্ৰেজেন্স তাত বাঢ়ি আছে চাইনাৰ প্ৰেজেন্স বাঢ়ি আছে গোটেইখিনি ইণ্ডিকেট কৰে যে ইণ্ডিয়াইটো দুটা ফ্ৰণ্টত যুদ্ধ লাগিয়ে আছিলে ইণ্ডিয়া সদায় ৰেডি হৈয়ে থাকে যে এফালে পাকিস্তান আৰু এফালে চাইনা মানে সেই দুটা ফ্ৰণ্টত যে যিকোনো সময়ত ৱাৰ হৈ যাব পাৰে কিন্তু এতিয়া 3 নম্বৰ ফ্ৰণ্ট এটা ক্ৰিয়েট হৈ আছে যোনটো আমাৰ নৰ্থ ইষ্টৰ অসমৰ একদমেই ওচৰত আৰু ইমান ৰেডিকেলাইজেশ্যন হোৱাৰ পিছত আৰু ইমান এন্টি ইণ্ডিয়া এটা মুভমেণ্ট চলাৰ পিছত যিহেতু মাইনৰিটিজ খিনিও এতিয়া টাৰ্গেট কৰিবলৈ ধৰিছে ইণ্ডিয়ান মিডিয়া হাউচেছ খিনি ইণ্ডিয়ান হাই কমিশ্যনছ খিনি তাত টাৰ্গেট হ'বলৈ ধৰিছে আৰু বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টি যদিও সি ডেম'ক্ৰেটিকলি ইলেক্ট হৈ আহিব সি সেই ৰেডিকেল এলিমেণ্টছ খিনিৰ ছাপৰ্ট লৈহে চৰকাৰ বনায় এতিয়া ইণ্ডিয়াৰ ষ্ট্ৰেটেজি এতিয়ালৈকে কি হৈছে ডিফেন্সিভ এটা ৰিস্ক মেনেজমেণ্ট ষ্ট্ৰেটেজি হৈ আছে ভিছা আৰু ট্ৰেডৰ ওপৰত বহুতখিনি লিমিটেশ্যনছ লাগি গৈছে এই দুটা ৰিভাৰ ইছ্যুজ যোনখিনিৰ ওপৰত ডিছকাশ্যনছ খিনি বহুত বছৰে ধৰি ৰৈ আছিল সেইখিনিৰ ওপৰত ডিছকাশ্যনছ খিনিও এতিয়া খাই থোৱা হৈছে তো এইটো হ'ল এটা গোটেই আপডেট যে 2024 পৰা এতিয়ালৈকে কি এনেকা ঘটনাবোৰ হ'ল যিটোৱে এন্টি ইণ্ডিয়া এটা সেন্টিমেন্ট ক্ৰিয়েট কৰি দিছে আৰু যোনটো সবচে ষ্টেবল এটা ৰিলেশ্যন আছিলে দুটা কাণ্ট্ৰিৰ মাজত এতিয়া বহুতে বেয়া কৰি পেলালে